এইটো এক নম্বৰ ঠিকাদাৰৰ হেমাহি, দুই নম্বৰ আমাৰ জলসিঞ্চন বিভাগৰ যিবিলাক বিষয়বী আছে তেওঁলোকেও অলপ হেমাহি কৰি আছে। বৰ্তমান এবছৰমান হ'ল, এই এবছৰ আগতে মানুহ মতা হৈছিলে, এই মানুহখিনিয়ে আহি অলপ অলপকৈ পানী উলিয়া, এই ভিডিঅ' ফুটেজটো মোৰ লগত আছে বাৰু, সিহঁতলৈ পঠিয়াও দিয়া হৈছিলে। বৰ্তমান তেতিয়াতো যেন তেন চলিল, এতিয়া বৰ্তমান আৰু পানীয়ে নুঠে, কাৰেণ্টৰ বিলো বহুত আহিছে। এতিয়া খৰাং বতৰ, আপোনালোক খেতিয়ক হিচাপে আপোনালোকৰ খেতিৰ অৱস্থা এয়া ফাটি ফাটি গৈ আছে, আমি কৃষকসকলে মৰি আছোঁ। যি সময়ত আমাৰ কৃষকসকলৰ কাৰণে চৰকাৰে বহুত আঁচনি হেৰি কৰিছে, এই সময়তে আমাৰ এই অৱস্থা। ইয়াত ইৰিগেশ্যন ডিপাৰ্টমেণ্টে কেইটাকৈ মটৰ হেৰি কৰিছিলে? পাঁচটা। বাকীখিনি ঠিকে আছেনে? বাকীখিনিও ঠিকে নাই, অলপ অলপকৈ ওলায়, ক'ৰবাত ট্ৰেঞ্চফৰ্মাৰ লাগে, সিহঁতে ট্ৰেঞ্চফৰ্মাৰো নিদিয়ে, কিন্তু কাৰেণ্টৰ বিলটো আহি আছে। অঁ, কিমানকৈ আহে? বহুত আহিছে, এইবাৰ 43,000 আহিছে নেকি? কি ক'ব এতিয়া, চৰকাৰক কি আহ্বান কৰিব? চৰকাৰক এইটোৱে আহ্বান কৰোঁ যে আমাৰ এই পানীভৰৰ পথাৰত যিখিনি কৃষকসকল আছে, এওঁলোকক যিখিনি হেৰি জলসিঞ্চন বিভাগৰ পৰা এই মেচিনখিনি দিছিলে, এই মেচিনখিনি অনতিপলমে এই মাহৰ ভিতৰতে যদি হেৰি কৰি দিয়ে, বনাই দিয়ে, তেতিয়া আমি কৃষকসকলো উপকৃত হ'ম, এইটোৱে আমাৰ চৰকাৰৰ ফালে অনুৰোধ। Thank you.